हम लोग का हनुमान मंदिर है। जय सच्चा बहुत अच्छा है हम लोग का। नमस्कार बंधुসকল, मोर गाँवलिया लड़ा मैं यूट्यूब चेनेलटोলৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছো অন্য এটি ভিডিঅ'লৈ। আৰু আপোনালোকে চাই আছে যে গাঁৱলীয়া লৰা মই আজি অলপ ফুৰিবলৈ যাওঁ। ভিডিঅ'ত एंड तक जरूर बने रहिए। भनिए खाय ओ নহয় নে বুৱাই খায় এই পিছত তো লাজ লৈ আহিলে ইয়াতে মাটি কিনি ভাড়া ঘৰ বনাই থৈছে। ইয়াতে থাকিব, ইয়াত নাথাকে তাকে এতিয়া এই ভাড়া ঘৰ কেইটা বনাই আছে বান্দৰগাঁও এতিয়া ছোৱালীজনী মৰিছিলে কাঠৰ বাৰী যে কাঠৰ বাৰী বান্দৰগাঁও লগতে কচুৱলীৰ পৰা আপোনালোকৰ বেছি নহয়, বেছি 2 কিলোমিটাৰ আমাৰ ঘৰলে। অঁ কি কৈছে গাত হা কি আমাৰ মালৰ বাৰীটো কচুৱলী পাই ঘটা পোৱা চৌগুৰি পাই পিনে জামুগুৰি পাইলা আমাৰ পাই এখন গাঁৱত কিবা কাৰণ তাত আছে গ'লে যাম বাৰু। ये हुई ना बात, ये नज़ारा देखो कैसा है। हम लोग का हनुमान मंदिर है। जय शंकर यहाँ में है, देखिए कि अच्छा मूर्ति है सब दिहा हरे हरे। ओह माय गॉड, अभी हम जाने वाला है कुछ दिखाने वाला है हनुमान मंदिर में। तो अभी सुसु करने वाला है। अभी मेरे का सुकून मिल गया। चलो आप नज़ारा देखते हैं कैसा है। मतलब भालके बनावे लगे। चलो उधर उधर घूमते रहती फिरती है, बहुत अच्छा है। खसकारि मोर भरिए बिखाइ गल रे बाबा। मैं अलग बहि वेट
ये गाइस चलते रहता है नेक्स्ट टाइम मिलूंगा एक धमाका धांसूदार वीडियो लेके ठीक है ना मैं এতিয়া पानी पूरी खाওঁ আপোনালোকেও খাব চাই থাকক মই লৈ নাথাকোঁ দেই बहुत टेस्टी रे মই লৈ নাথাকোঁ লাজ লাগে পকি লওঁ তৰা খাও হয় না ভিডিঅ'টো এইখিনিতে সমাপ্ত কৰিব বিচাৰিছোঁ আপোনালোকে যদি চাই ভাল পালে তেন্তে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ কেতিয়াও নাপাহৰিব আৰু যদি ভিডিঅ'টো চাই বেয়া পালে তেন্তে ডিছলাইক জৰুৰ মাৰনা